আৰু সেই গোমধানকেইটা এতিয়া বহুতে ডাঙৰ হৈ গৈছে। নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলোৱে ভালে আছে। মোৰ নতুন এটা ভিডিঅ'লৈ আকৌ স্বাগতম জনাইছোঁ। মই ৰমেন, আপুনি চাই আছে ৰমেন জি আছাম। আপুনি যদি মোৰ ভিডিঅ' প্ৰথমবাৰ দেখিছে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে আপুনি মোৰ ভিডিঅ' ক'ৰ পৰা চাইছে, কোনটো চহৰৰ পৰা, কোনটো গাঁৱৰ পৰা কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰে কোন ভোকৰা ইয়ে বদতমি। আজি অলপ দিন আগতে মই গোমধান খেতি কৰিছিলোঁ, মনত আছেনে? নিশ্চয় মনত আছে। আৰু যদি মনত নাই বা ভিডিঅ'টো চোৱা নাই, ডিছক্ৰিপশ্যনত লিংক আছে, গৈ চাই আহক। লগতে লাইক এটা কৰিবলৈ নাপাহৰিব। আৰু সেই গোমধানকেইটা এতিয়া বহুতে ডাঙৰ হৈ গৈছে। আবে জলদি বল, কাল সুবে পনভেল নিকলনা হ্যায়। যিহেতু আপোনালোকে দেখিবলৈ পাইছে গোমধানকেইটা বহুতে ডাঙৰ হৈ গৈছে, কমচে কম 2 ফুট 2.5 ফুটমান ওখ হৈ গৈছে। আৰু এতিয়া কাম এটা ওলাইছে, এতিয়া নহয় কালিয়ে ওলাইছে, কিন্তু কৰিম আজি। কি কাম কৈ আছো? কামটো মানে কি, কালি গৰুৱে এইডোখৰ জেওৰা মহতিয়াই দিলে, এইডোখৰ পৰা এইডোখৰলৈকে। কামটো কি গম পাইছে চাগে, আৰু ক'বলৈ দৰকাৰ নাই। কপিদা লৈ ল'লোঁ, এতিয়া কামত লাগি যাওঁ। কাম করা হয়ে গেল, ভিডিওটি আজিলে ইমানটা হেক করেছো। আশা করি ভিডিওটি চাই ভাল লাগে। ভিডিওটি চার আপনার বহুত বহুত ধন্যবাদ। আকৌ লগ পাম নতুন ভিডিওত।